কেব সন্দৰ্ভত গৃহমন্ত্ৰীয়ে অসমৰ জাতীয় দল সংগঠনৰ আলোচনা কেৱল মাত্ৰ ভেকু ভাওনা আলোচনাৰ নামত ভেকু ভাওনা কৰিছে কেন্দ্ৰীয় চৰকাৰে এই গুৰুতৰ অভিযোগ অখিল গগৈৰ নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বিষয়টোক লৈ উত্তাল হৈ আছে সমগ্ৰ ৰাজ্য শেহতীয়াভাৱে গৃহমন্ত্ৰী অমিত শ্বাহে অসমৰ দল সংগঠনক লৈ বিষয়টো সন্দৰ্ভত হোৱা আলোচনা কেৱল কেন্দ্ৰীয় চৰকাৰৰ ভেকু ভাওনা বুলি অভিযোগ কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উপদেষ্টা অখিল গগৈয়ে দেখিছে যে যি দিল্লীত যি আলোচনা চলি আছে গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে অসমৰ সংগঠন আৰু ৰাজনৈতিক দলবিলাকৰ ইতিমধ্যে সেই আলোচনাবিলাক একো একোটা ভেকু ভাওনাৰূপে প্ৰতিষ্ঠিত হৈছে গৃহমন্ত্ৰীৰ লগত যি আলোচনা হৈছে তাত গৃহমন্ত্ৰীয়ে মুখেৰে কোৱা যি বক্তব্যৰ ভিত্তিত তা বস্তু প্ৰতিষ্ঠিত হৈছে আচলতে কেবৰ পৰা এয়াৰলাইন পাৰ্মিট থকা ৰাজ্য আৰু ষষ্ঠ অনুসূচীক ৰেহাই প্ৰদান কৰা হোৱা নাই কেব সন্দৰ্ভত অগপৰ নেতাই দিল্লীত আত্মসমৰ্পণ কৰিছে গৃহমন্ত্ৰীৰ সন্মুখত অগপই বেবেৰিবাং কথা কৈছে অগপক সমালোচনা অখিল গগৈ অসম গণ পৰিষদে সেইদিনা সম্পূৰ্ণৰূপে আত্মসমৰ্পণ কৰা বুলি আমি জানিব পাৰিছোঁ অসম গণ পৰিষদে অসমীয়া ৰাইজৰ আশংকা এনেকৈ কৈছে আলোচনাত কৈছে যে অসমৰ ৰাইজৰ আশংকা অৰ্থাৎ এ জি পিৰ আশংকা নহয় অসমৰ ৰাইজৰ আশংকা যে নাগৰিকত্ব সংশোধনী বিধেয়ক হ'লে ভাষা সংস্কৃতি ক্ষতিগ্ৰস্ত হ'ব কেব আহিলে সাংবিধানিক ৰক্ষা কৱচে বচাব নোৱাৰিব অসমক বিজেপি চৰকাৰে অসমবাসীক সাংবিধানিক সুৰক্ষা কৱচ দিব নোৱাৰে বুলিও সংবাদ মেলযোগে অখিল গগৈয়ে মন্তব্য কৰে কেব আহে আৰু কেবৰ জৰিয়তে যদি বাংলাদেশীসকল আহিব পাৰে তেতিয়াহ'লে অসম চুক্তিৰ 6 নম্বৰ দফাইটো নোৱাৰেই আৰু তাতকৈ বাহিৰলৈ গৈ যদি সাংবিধানিক সুৰক্ষা কৱচ দিয়ে তাৰ পাছতো অসমীয়া জাতি নাবাচে পৰিকল্পিতভাৱে অসমীয়া জাতিক সংখ্যালঘু কৰি উত্তৰ পূৰ্বাঞ্চলৰ জনসংখ্যাগত গাঁথনি তছনছ কৰি দি অঞ্চলটোৱে যাতে কেতিয়াও কেন্দ্ৰৰ বিৰুদ্ধে কোনো ধৰণৰ সবল ভূমিকা গ্ৰহণ কৰিব নোৱাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে অৰ্থাৎ অসম বা উত্তৰ পূৰ্বাঞ্চলৰ জাতীয়তাবাদক সম্পূৰ্ণৰূপে দুৰ্বল কৰিবৰ কাৰণে এই কেব বা নাগৰিকত্ব সংশোধনী বিধেয়কখন আনিছে কেব গৃহীত কৰিলে কেৱল দুদিনমানৰ বাবে বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰি নিষ্পভ হৈ যাব বুলিও দিল্লীত হাগ্ৰামা মহিলাৰীয়ে গৃহমন্ত্ৰীৰ আগত কৰা মন্তব্যকো সমালোচনা অখিল গগৈৰ হাগ্ৰামা মহিলাৰীয়ে কাশ্মীৰত যেনেকৈ শক্তি প্ৰয়োগ কৰি কেন্দ্ৰীয় চৰকাৰে 370 অনুচ্ছেদ বাতিল কৰিলে আৰু ৰাজ্যৰ মৰ্যাদা বাতিল কৰি কেন্দ্ৰীয় শাসিত অঞ্চল কৰি দিলে তেনে গৃহমন্ত্ৰীৰ সন্মুখত দিল্লীৰ সন্মুখত অসমৰ এজন জনজাতি নেতাই অসমৰ এজন নেতাই ৰাজনৈতিক নেতাই শক্তি প্ৰয়োগ কৰি এনেকৈ কেব গৃহীত কৰিব লাগে দুদিনৰ ভিতৰত এই আন্দোলন ঠাণ্ডা হৈ যাব বুলি কোৱা কথাটো কিমান ভয়ংকৰ কথা সেই কথাটো প্ৰত্যেকজন মানুহক বিশেষভাৱে বড়ো ৰাইজক বিশেষভাৱে বি টি এ ডি এলেকাৰ ৰাইজক আৰু সমগ্ৰ অসমবাসী ৰাইজক আমি উপলব্ধি কৰিবলৈ অনুৰোধ জনাইছোঁ হাগ্ৰামা মহিলাৰীয়ে সম্পূৰ্ণৰূপে অসমীয়া জাতি অসমৰ জনগণ আৰু অসমবাসী ৰাইজৰ বিদ্বেষী ভূমিকা শত্ৰুৰ ভূমিকাত সেইদিনা উপনীত হৈছে কেব গৃহীত হ'লে অসম চুক্তিৰ 6 নম্বৰ দফাত খিলঞ্জীয়া সুৰক্ষা দিব নোৱাৰে বুলিও সকলোকে সকীয়াই দিয়ে অখিল গগৈয়ে কেব বিৰোধী শ্লোগানেৰে 5 ডিচেম্বৰত দিছপুৰ লাষ্টগেটত গণ ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিব বুলিও সদৰি কৰিছে কৃষক নেতা অখিল গগৈয়ে ভিডিঅ' চেনেল ইছ প্ৰাঞ্জিত দৈমাৰীৰ সৈতে লক্ষ্যশ্ৰী বৰুৱা আছাম টক্স গুৱাহাটী